দুর্বৃত্তই চোকা অস্ত্রে কাটিলে ছাত্রীর হাত। দরং কলেজের ছাত্রীক দুর্বৃত্তর অতর্কিত আক্রমণ। বৃহস্পতিবারে ফুট গধূলিতে তেজপুরের ঘরপরা সুবুরীত সংঘটিত শিহরণকারী ঘটনাক লৈ চরম নিরাপত্তাহীনতা দরং কলেজের ছাত্রীসকল। শঙ্কিত অধ্যয়নের ভাড়াটিয়া হিসাবে তেজপুরত থাকা দূর দূরণির শিক্ষার্থীর অভিভাবক সকল ছোৱালী হোক মহিলাই হোক সকলে ওলাব নোৱাৰা হৈছে। এনেকুৱা ঘটনা হলে কেনেকৈ বাৰু আমি সুৰক্ষা হ'ম, এইটো মানে বহুত চিন্তাৰ বিষয় হৈ পৰিছে। আৰক্ষীৰ হাতত নাই ঘটনাৰ ক্লু। সহপাঠীৰ সৈতে দোকানলৈ যোৱা অৱস্থাতে চাইকেলত অহা দুৰ্বৃত্তই সংঘটিত কৰে এই ভয়ংকৰ ঘটনা। আহত ছাত্ৰীগৰাকী দৰং মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰথম ষান্মাসিকত অধ্যয়নৰত নিমিষা বৰা। ঘৰপৰা চুবুৰীত প্ৰায় দহ দিন পূৰ্বে ভাড়াঘৰ লৈছিল গহপুৰৰ ছাত্ৰীগৰাকীয়ে। আজি যিজনী ছোৱালীৰ ক্ষেত্ৰত দহ দিন হৈছে ইয়াত আহাৰ, তেওঁ ইমান ধুনীয়াকৈ ইয়াত আছে, কিন্তু কোন কোন ল'ৰাই এনেকৈ যেতিয়া চোকা অস্ত্ৰৰে তেওঁক হয়তো এটেম্পটো মাৰ্ডাৰেই হৈছে তেওঁৰ লগত, কিন্তু হাত কাটিলে এনেকৈ মানুহ মহিলাসকল মানে সুৰক্ষিত নহয় তাৰমানে, সেইটোৱে মানে দুখৰ বিষয় আমাৰ কাৰণে। দিনৰ ভাগতো অঞ্চলটোত বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত এগৰাকী শিক্ষয়িত্ৰীৰ ডিঙিৰ চেইন কাঢ়ি নিছিল বাইকত অহা দুৰ্বৃত্তই। ধাৰাবাহিকভাৱে সংঘটিত অপৰাধমূলক ঘটনাৰ পাছত আৰক্ষীৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন কৰিছে স্থানীয় নাগৰিকে। এনেকুৱা ঘটনা হলে কেনেকৈ বাৰু আমি সুৰক্ষা হ'ম, এইটো মানে বহুত চিন্তাৰ বিষয় হৈ পৰিছে। ঘটনা সন্দৰ্ভত ইতিমধ্যে চাৰিজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে তেজপুৰ আৰক্ষীয়ে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।